আপোনালোকে মই সাদরে এই অনুষ্ঠানলৈ আদরণি জানাইছো। আৰু আজি আমি এটি দশাবতার নৃত্যরে অনুষ্ঠানটি আরম্ভ করবলৈ লৈছো। আৰু আজি নৃত্য শিল্পী গৰাকী হল গোলাঘাট জিলার শিবানী কোঁৱৰ। আৰু তেখেতক মই আমার মঞ্চলৈ আহি অনুষ্ঠানটি আরম্ভণি করবলৈ বিনম্রতাৰে অনুরোধ জানালো। মই দণ্ডধৰ মাধ্যমিক বালিকা বিদ্যালয় নবম শ্রেণী। Oh,
নব নির্বাচিত সভাপতি প্রশান্ত কুমার দাস মঞ্চলৈ আনিবলৈ মই কৃষ্ণাক অনুরোধ জানাইছো আর তেখেতক এখনি ফুলাম গামোচাৰে সম্বর্ধনা জানাবলৈ মই জুনমণি শইকীয়াক অনুরোধ জানাইছো। এয়া প্রশান্ত কুমার দাস দিগদর্শন প্রকাশনের নবনির্বাচিত সভাপতি। দাসদেব দিগদর্শন প্রকাশনের সঙ্গে জড়িত, তেখেতে যোৱা বছর দিগদর্শন প্রকাশনের পৰা অবসর লৈছে। তেখেত ডক্টর বি আর আম্বেদকর রাষ্ট্রীয় বঁটা প্রাপক, মুরব্বী অধ্যাপক, বুরঞ্জী বিভাগ, জগন্নাথ বৰুৱা মহাবিদ্যালয়। তেখেতক আগবঢ়াই আনিবলৈ মই কৃষ্ণাক অনুরোধ জানাইছো। আলপনা বৰাভূঞাক অনুরোধ জানালো। আলপনা বৰাভূঞা হল দিগদর্শন প্রকাশনের এগারী কর্মচারী। এয়া ডক্টর ইন্দ্রেশ্বর পরাদে, ইন্দ্রেশ্বর দাস, বিশিষ্ট লেখিকা আর এগারী বিশিষ্ট কবি। তেখেতক আগবঢ়াই আনবলৈ মই অনুরোধ জানাইছো কৃষ্ণা। আর তেখেতক এখনি এয়া আজি আমার মুখ্য আকর্ষণ দিগদর্শন বঁটা প্রাপক সুশীলা প্রভা ভৰালী কাকতি। ইয়াৰ পিছতে মই যোৰহাট জিলাৰ নিউজ নাওৰ এডিটৰ ইন চিফ উৎপল দাস। ইয়াৰ পিছতে মই মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছো জেউতি বৰাভূঞা।
আমাৰ মঞ্চত নলিনী বালা হাজৰিকা বাইদেউ আছে নেকি বাৰু? লখিমপুৰ জিলাৰ পৰা আহি আমাৰ মাজত উপস্থিত হৈছেহি নৃপেন দাস, তেওঁ সদৌ অসম অনুসূচিত জাতিৰ যুৱ ছাত্ৰ সভাপতি, যুৱ ছাত্ৰ পৰিষদৰ সভাপতি। তেখেতক আগবঢ়াই আনিবলৈ মই আলপনাক অনুৰোধ জনাইছোঁ আৰু অল্পনাক এখনি নৃপেন দাস, তেখেত সুদূৰ লখিমপুৰ জিলাৰ পৰা আহিছে। এইবাৰ ইয়াৰ আদৰণি ভাষণ আগবঢ়াই টকবিষ্ট আজি অনুষ্ঠানৰ বটাপক প্ৰকাশনৰ সভাপতি ডাঙৰীয়া, যোৰহাট যজ্ঞনাথ বৰুৱা মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ মুৰব্বী অধ্যাপক দিনেশ দাস ডাঙৰীয়া, সন্মানিত বিশিষ্ট অতিথিসকল, সমাগত সকলো শুভাকাংক্ষী ৰাইজলৈ মোৰ প্ৰণাম শ্ৰদ্ধা জ্ঞাপন কৰি আজিৰ দিগদৰ্শন প্ৰকাশনৰ লগতে দিগদৰ্শন আৰু চন্দ্ৰগোচৰ আলোচনী বৰ্ষপতি অনুষ্ঠানত সমাপ্ত হোৱা সকলোলৈকে মোৰ শ্ৰদ্ধা যাচি আজি আদৰণি ভাষণ আগবঢ়াব লৈছোঁ। অসম চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ এক অনবদ্য সংযোজন হ'ল যোৰহাট বিজ্ঞান কেন্দ্ৰ আৰু তাৰকা গৃহ। অত্যাধুনিক তাৰকা গৃহ বিজ্ঞান উদ্যান, বিজ্ঞান গৃহ, বিভিন্ন বিজ্ঞানৰ আহিলা, ভ্ৰাম্যমান বিজ্ঞানাগাৰ আদি বিভিন্ন সুবিধাৰে উপলব্ধ আৰু যোৱা 6 জুলাইত 6টা বছৰ অতিক্ৰম কৰা যোৰহাট বিজ্ঞান কেন্দ্ৰ আৰু তাৰিখে দিগদৰ্শন পাঠক পাঠিকাৰ হাতত পৰিছিল। আপোনালোকে জানে যে এখন আলোচনী নিয়মীয়াকৈ চলাই নিয়াটো কিমান জটিল। এই জটিলতাকো নেওচি দিগদৰ্শনে এই মাহতে অৰ্থাৎ জুলাই মাহতে ষষ্ঠদশ বৰ্ষ সম্পূৰ্ণ কৰি 57 বৰ্ষত পদাৰ্পণ কৰিলে। গতানুগতিকতাৰ পৰা ফালৰি কাটি ব্যৱহাৰিক স্বাৰ্থক পিছত ৰাখি অলেখ সপোন বুকুত লৈ জন্ম লাভ কৰা দিগদৰ্শন আলোচনীখনৰ সন্মানীয় লেখক লেখিকা, প্ৰতিনিধি, পাঠক পাঠিকা, কৰ্মচাৰীবৃন্দ, শুভাকাংক্ষী, ৰাইজৰ মৰম চেনেহ, সহযোগিতা, গঠনমূলক সমালোচনা আৰু শুভেচ্ছাৰ বাবে এই পবিত্ৰ মুহূৰ্তত আটাইলৈ আমাৰ কৃতজ্ঞতা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিলোঁ। আশা কৰোঁ উপগ্ৰহৰ সহায়ত বিভিন্ন ধৰণ আৰু চি প্ৰগ্ৰেম পৃথিৱীৰ সকলো ঠাইতে সহজলভ্য হৈ উঠিছে। তথাপিও ছপা মাধ্যম যথেষ্ট প্ৰাচীন আৰু ইলেক্ট্ৰনিক মাধ্যম ছপা মাধ্যমৰ তুলনাত নবীন। ইলেক্ট্ৰনিক মাধ্যমে প্ৰিণ্ট মিডিয়াৰ প্ৰতি প্ৰত্যাহ্বান জনালেও আমাৰ লগতে দিগদৰ্শনৰ সন্মানীয় পাঠক পাঠিকাসকল ছপা মাধ্যমৰ লগত জড়িত। ভৱিষ্যতে কিদৰে আমি আগবাঢ়িব লাগিব সেই বিষয়ে চিন্তা কৰোঁতে মাধ্যমৰ দুৰ্বলতা, সম্ভাৱনা আৰু প্ৰাসংগিকতাৰ বিষয়ে গভীৰভাৱে বিচাৰ কৰি চাব লাগিব। এই দিশত সকলোৰে মতামত মাজে সময়ে পাই থাকিলে আমি অতিশয় উপকৃত হ'ম। দিগদৰ্শনৰ 16টা বছৰ স্মৃতিত পৰিণত হ'ল। এই 16টা বছৰত দিগদৰ্শনে স্বনামধন্য পাঠকসকলৰ সমাদৰ লাভ কৰিছে বুলি জানি আমি সুখী হৈছোঁ। অসমৰ গাঁৱে ভূঞে সকলোতে সোমাই থকা নতুন চাম লেখক লেখিকাক আগুৱাই নিয়াৰ একমাত্ৰ প্ৰয়াসেৰে প্ৰকাশিত দিগদৰ্শন আলোচনী জয়যাত্ৰাত সমূহ ৰাইজৰ সহযোগ আৰু উৎসাহ দেখি আমি আনন্দিত। আমি চেষ্টা কৰিম যাতে আহিব ধৰা দিনবোৰত নতুন যুগ, চিন্তা, নতুন ধাৰণাৰে দিগদৰ্শনক নতুন ৰূপত সজাই তুলিব পাৰোঁ। আমাৰ আশা আৰু বিশ্বাস পাঠক লেখক লেখিকা, প্ৰতিনিধি আৰু শুভাকাংক্ষীসকলে তেখেতসকলৰ মতামত আৰু দিহা পৰামৰ্শেৰে আমাক অনুপ্ৰাণিত কৰিব। আজিৰ অনুষ্ঠানতে দিগদৰ্শন প্ৰকাশনৰ দিগদৰ্শন বঁটা, সাহিত্য প্ৰেৰণা বঁটা, কবিকণ্ঠ বঁটা, চন্দ্ৰগোচ্ছ বঁটা প্ৰদান কৰাৰ লগতে অসমৰ ভাল একেজন বিশিষ্ট ব্যক্তি যিসকলে নীৰৱে সাহিত্য চৰ্চা কৰি আহিছে, কাব্য চৰ্চা কৰি আহিছে, অথচ তেওঁলোক প্ৰচাৰ তেনে কেইগৰাকীমান নিৰ্বাচিত আমাৰ ব্যক্তি
লঠাপনা দৰঙৰ বিহুৰাম কলিতা, যোৰহাট পৰ্বতীয়া ৰীণা ভূঞা, দেৰগাঁৱৰ অদিতি দেৱী, লুকুমাই গোলাঘাটৰ বিমলা দত্ত, নতুন দিল্লীৰ পাঞ্জল প্ৰতিম হাজৰিকা, দুলিয়াজানৰ অঞ্জলি সেনাপতি, ডিগবৈৰ মঞ্জুলা বৰা, নাজিৰাৰ চৈয়দা চাইৰা বেগম, আমগুৰিৰ মণিমালা দত্ত, গোলাঘাটৰ গীতাশ্ৰী বৰা, বকলাই গোলাঘাটৰ এপলিনা বৰা, যোৰহাটৰ গাৰ্গী ভূঞা, মনচুমী কলিতা নাথ থক বিশেষভাৱে দিগদৰ্শন সাহিত্য সন্মানেৰে আজিৰ অনুষ্ঠানত সন্মানিত কৰা হ'ব। লগতে প্ৰায় 15খনৰ অধিক গ্ৰন্থ আজি এই শুভ পবিত্ৰ অনুষ্ঠানত উন্মোচন হ'ব। আপোনাৰ সকলোৰে সহায় সহযোগিতা কামনা কৰি আজি আদৰণীয়খন অন্ত পেলাইছোঁ। ইয়াৰ পৰৱৰ্তী কাৰ্যসূচী চলাই যাবৰ বাবে মই স্পন্দনী গগৈ চিত্ৰ কৰিছোঁ। মই আমাৰ প্ৰকাশনৰ জোনমণি বৰা শইকীয়াক, আমাৰ পংকজ কুমাৰ দাসক এখন ফুলাম গামোচাৰে আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। ইয়াৰ পিছতে আমি আমাৰ সভাখনি উদ্বোধন কৰিব বিচাৰিছোঁ প্ৰাক্তন দিগদৰ্শন প্ৰকাশনৰ সভাপতি ইণ্ডিয়াছৰ দাসজী বৰদয়া, তেখেতক আমি দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ উদ্বোধনী ভাষণ হিচাপে। নমস্কাৰ, মই ডক্টৰ ইণ্ডিয়াছৰ দাস, মুৰব্বী অধ্যাপক, বুৰঞ্জী বিভাগ, জগন্নাথ বৰুৱা মহাবিদ্যালয়, যোৰহাট। আৰু দ্বিতীয়তে প্ৰায় সুদীৰ্ঘকাল দিগদৰ্শন প্ৰকাশন গোষ্ঠীৰ সভাপতিৰ দায়িত্ব পালন কৰি আছিলোঁ আৰু অত্যন্ত কৰ্মব্যস্ততাৰ কাৰণে কিছু সভাত কেতিয়াবা উপস্থিত থাকিব নোৱাৰাৰ বাবে মই অকণমান অব্যাহতি লৈছোঁ, কিন্তু সভা সমিতি এৰি নিদিওঁ, সভা সমিতিবিলাকত উপস্থিত থকাৰ সংকল্প সদায় থাকিব। আজি দিগদৰ্শন প্ৰকাশনৰ প্ৰকাশন গোষ্ঠীৰ আমাৰ ষষ্ঠদশ বৰ্ষৰ পূৰ্তি উপলক্ষে আয়োজিত আজি এই গ্ৰন্থ উন্মোচনী আৰু বঁটা বিতৰণ বঁটা প্ৰদান অনুষ্ঠানৰ সভাপতি আমাৰ সমাজকৰ্মী কবি প্ৰশান্ত কুমাৰ দাস ডাঙৰীয়া, আমাৰ নিউজ টাইম কাকতৰ সাংবাদিক এডিটৰ ইন চিফ উৎপল দাস ডাঙৰীয়া, আমাৰ তাৰকাগৃহৰ সঞ্চালক বিজ্ঞানী লেখক আমাৰ প্ৰণৱ ডক্টৰ প্ৰণৱ জ্যোতি চেতিয়া মহোদয়, আজি কেইবাগৰাকীও ইয়াত বঁটাপ্ৰাপক কবি উপস্থিত আছে, মন্দিৰা তামুলী, সুশীলা ভৰালীকে প্ৰমুখ্য কৰি আমাৰ আমগুৰিৰ মই দেখিছোঁ মণিমালা দত্ত মহোদয়া, আমাৰ অৰুণা ঠাকুৰ বাইদেউ পিছফালে কোনোবা ঠাইত বহি আছে, কিতাপ পত্ৰ লিখিছে। নমস্কাৰ, মই আজি লেখক লেখিকা সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। চন্দ্ৰগোচৰ আমাৰ সম্পাদিকা মহোদয়ালৈ ধন্যবাদ জাচিছোঁ। আজি সভাত উপবিষ্ট কবি সাহিত্যিক লেখক আজি বিশিষ্ট সুধীৰ বিশিষ্ট নাগৰিক তৰুণ তৰুণী মৰমৰ ছাত্ৰ ছাত্ৰী সকলোলৈকে মোৰ অলপ শুভাৰ্ষী জ্ঞাপন কৰিছোঁ। মই দীঘলীয়া মই বক্তব্য নাৰাখোঁ, কাৰণ ইতিমধ্যে দেখিছোঁ যে সভাখন পলম হৈছে আৰম্ভ হোৱা আৰু দ্বিতীয়তে বহুতো কাৰ্যসূচী আছে। আজি কেইবাখনো গ্ৰন্থ উন্মোচন হ'ব পুনৰ আৰু ভালেকেইটা বঁটা প্ৰদানো হ'ব, গতিকে কাৰ্যসূচী বৰ দীঘলীয়া নকৰোঁ। কেইবাজনো আমাৰ যোৰহাটৰ বিশিষ্ট ব্যক্তি উপস্থিত আছে, মই আৰু এজন বিশিষ্ট ব্যক্তি মই নাম উল্লেখ কৰিবই লাগিব, আমাৰ সুদূৰ লখিমপুৰৰ পৰা আমাৰ মাজলৈ ঢপলিয়াই আহিছে যুৱ সমাজকৰ্মী আৰু নিবন্ধকাৰ, সদৌ অসম অনুসূচিত জাতি যুৱ ছাত্ৰ সন্থাৰ ৰাজ্যিক সভাপতি আমাৰ শ্ৰীযুত নৃপেন চন্দ্ৰ দাস। নৃপেন চন্দ্ৰ দাস আমাৰ মাজত উপস্থিত আছে। আজি আমাৰ প্ৰেছ মিডিয়াই যথেষ্ট দায় দায়িত্ব পালন কৰিবলগীয়া হৈছে। আজি গল্প প্ৰবন্ধ উপন্যাস কবিতা এইবোৰে
আমাৰ অসমীয়া সাহিত্য চহকী কৰিছে। এইখিনি অনস্বীকাৰ্য, আমি ক'ব লাগিব। আমাৰ এটা প্ৰজন্মৰ পাছত আৰু এটা প্ৰজন্ম আগুৱাই আহি আছে। আমাৰ সাহিত্য, আমাৰ সমাজ, আমাৰ সংস্কৃতি, আমাৰ ভাষা, আমাৰ সকলো ধৰণৰ জীৱন পদ্ধতি, এইবিলাক যাতে আমাৰ আগবঢ়াই লৈ যাব পাৰি লেখনিৰ যোগেদি, তাৰ কাৰণে বিভিন্ন চিন্তাশীল লেখক, সাহিত্যিক, কবি, উপন্যাসিক, নাট্যকাৰ এইসকল আগুৱাই আহিছে আৰু লিখিছে, ভাল ভাল লেখনিৰে আমাক সমৃদ্ধ কৰিছে। মাত্ৰ এটা আহ্বান জনাম সকলোকে, যে আমি উপন্যাস লিখিছোঁ, আমি কবিতা লিখিছোঁ, আমি গল্প লিখিছোঁ লাগিব। আজি একবিংশ শতিকাৰ সমাজখন আপোনালোকে দেখিছে, তথ্য প্ৰযুক্তিৰ যুগত, আজি যন্ত্ৰৰ যুগত পৃথিৱীখন সৰু হৈ গৈছে। আজি বিশ্বৰ মানৱ সমাজ একত্ৰিত হৈছে। আজি বিশ্বৰ মানৱ সমাজ খুব মিনিটৰ ভিতৰত, আজি আমেৰিকাত কি হৈছে, আজি জাৰ্মানীত কি হৈছে, আজি ৰাছিয়াত কি হৈছে, আমি ঘৰতে বুটামটো টিপিলেই আমি সকলোখিনি চাব পাৰোঁ। আমাৰ পকেটত থকা মোবাইলটো আমি খা খবৰ ল'ব পাৰোঁ। ইয়ে নহয়, আমাৰ অন্য গ্ৰহত এতিয়া বসবাসৰ চেষ্টা চলিছে। গতিকে ইয়াতকৈ আমাৰ ডাঙৰ কথা কি আছে? আমাৰ ছাত্ৰ ছাত্ৰীসকল তথ্য প্ৰযুক্তিৰে আগুৱাই গৈছে। আজি নতুন যুগৰ ছাত্ৰ ছাত্ৰী আমাৰ সময়ৰ দৰে চিয়াহীৰ কলমেৰে লিখা নাছিল। আমাৰ নিচিনা আমি বটলত চিয়াহী লৈ গৈছিলোঁ আমি স্কুললৈ যাওঁতে, আমি তেনেকৈ লিখিবলৈ আৰম্ভ কৰিছিলোঁ কবিতাটো। গতিকে আজি পাখিৰ কলমে লিখা যুগটো নাইকিয়া হৈছে। ইতিমধ্যে পংকজ কুমাৰ দাসে আৰম্ভণিতে এই কথা কৈ গৈছে, আমাৰ তথ্য প্ৰযুক্তিৰে পৃথিৱীখন আগুৱাই গৈছে। কিন্তু ইয়াৰ সমান্তৰালভাৱে আজি আৰু এটা আমাৰ কাৰণে প্ৰত্যাহ্বান আহিছে একবিংশ শতিকাত। এই প্ৰত্যাহ্বানটো কি, মই অকণমান চবকে জনাব বিচাৰিছোঁ। আপোনালোক সকলোৱে লক্ষ্য কৰিছে, আজি ভোগবাদী দৰ্শনত আমি আসন্ন হৈছোঁ। কম আলাসতে টকা ঘটা, আজি আমি খুব কম সময়ৰ ভিতৰতে আমি চহকী হোৱা, আৰু আমি আজি ভোগবাদী দৰ্শন, আধ্যাত্মিক পাৰমাৰ্থিক দৰ্শনৰ পৰা নিজক আঁতৰাই আমি আচলতে প্ৰকৃততে ভোগৰ আলসত আমি নিজকে আসন্ন কৰি ৰখা, নিজকে নিমগ্ন কৰি ৰখা এনেকুৱা দৰ্শনত আজি নতুন প্ৰজন্ম গুচি গৈছে। এই কথাটো কিন্তু বৰ ভাল কথা নহয়। আজি সমাজখনত বহুত দুষ্কাৰ্য বাঢ়িছে, দুষ্কৃতি বাঢ়িছে, চুৰি ডকাইতি ভ্ৰষ্টাচাৰ বাঢ়িছে, মহিলাৰ শালীনতা হানিৰ দৰে ঘটনাবিলাক বাঢ়িছে। এইবোৰ কিয় হ'ব লাগে? একবিংশ শতিকাৰ তথ্য প্ৰযুক্তিৰ যুগত, আজি শিক্ষাৰ জ্ঞান বিজ্ঞান তথ্যৰ আজি বিস্ফোৰণৰ যুগ। গতিকে এই সামাজিক ব্যাধিবিলাক আমি কেনেকৈ নিৰ্মূল হয়, আমাৰ এখনেই নাটকে যাতে আমি এই সামাজিক ব্যাধিবিলাক আমি নাইকিয়া কৰিব পাৰোঁ, এই লক্ষ্যৰে আচলতে আমি আমাৰ লেখনিবিলাকত আমি নিজকে নিয়োজিত কৰিব লাগিব। তেতিয়াহে তথ্য প্ৰযুক্তিৰ যুগৰ একবিংশ শতিকাৰ আমাৰ যিখিনি লেখনি, এই লেখনিবিলাকে আমাৰ সমাজত ৰূপান্তৰ আনিব পাৰিব। গতিকে ৰূপান্তৰ অবিহনে আমাৰ, কিন্তু এটা কথা ঠিক, মই এই কথা এইকাৰণেই ক'লোঁ যে পশ্চিমীয়া এটা ভোগবাদী দৰ্শন, আমাৰ যিটো একবিংশ শতিকাৰ গোলকীকৰণ বা বিশ্বায়ন, এই বিশ্বায়নে, বিশ্বায়ন নামৰ যিটো দানৱীয় সত্তা, আমাৰ বৰ্তমান বিশ্বৰ যিসকলে গোলকীকৰণৰ ওপৰত গৱেষণা কৰিছে যে গোলকীকৰণ বস্তুটো কি, ই কেনেকৈ সৃষ্টি হৈছে, ক'ৰ পৰা আহিছে, কেনেকৈ ভোগবাদী দৰ্শনৰ সৃষ্টি কৰি আমাৰ এই তৃতীয় বিশ্বৰ, আমাৰ এছিয়া আফ্ৰিকাৰ এই অনুন্নত দেশৰ আমাৰ নতুন প্ৰজন্মক কেনেকৈ ভোগৰ দৰ্শনেৰে লালায়িত কৰিছে, আমাৰ তথ্য প্ৰযুক্তিক যান্ত্ৰিক যুগত আমাৰ যন্ত্ৰলৈ ৰূপান্তৰিত কৰিছে, আজি মানৱীয় প্ৰমূল্য ভাগি চুৰমাৰ হৈ যান্ত্ৰিক ৰূপ লৈছে, ইয়াৰ ওপৰত ব্যাপক গৱেষণা চলিছে। আমাৰ কাৰ্লোছ ফুয়েন্টেছ নামৰ আমাৰ এজন মেক্সিকোৰ লেখকে অলপতে আমেৰিকা কালিফৰ্নিয়াৰ মাণ্ডাভুই প্ৰেক্ষাগৃহৰ এখন এনেকুৱা ধৰণৰ জনাকীৰ্ণ সভাত এটা বৰ ডাঙৰ গুৰুত্বপূৰ্ণ লেকচাৰ দিয়ে। তেখেতৰ বিষয়টো আছিল গ্লোবেলাইজেশ্যন এ নিউ ডিল ইন নিউ এজ। মই আকৌ কৈছোঁ, গ্লোবেলাইজেশ্যন এ নিউ ডিল ইন নিউ এজ, নতুন যুগত বিশ্বায়ন, নতুন যুগৰ বিশ্বায়ন আৰু ইয়াৰ নতুন পৰ্যালোচনা, বিষয়টো আমি অসমীয়ালৈ তৰ্জনা কৰিলে তেনেকুৱাই হ'ব। আৰু লেখকজন বিশ্বৰ আগশাৰী চিন্তাবিদ গৱেষক, তেখেত হ'ল কাৰ্লোছ ফুয়েন্টেছ। আৰু কাৰ্লোছ ফুয়েন্টেছে কি কৈছে জানেনে, যে আমাৰ এই গ্লোবেলাইজেশ্যন নামৰ যিটো আমাৰ এতিয়া ধাৰণা আহিছে, ই হ'ল এটা দানৱীয় সত্তা, ই আমাৰ দুখীয়া দৰিদ্ৰ দেশসমূহৰ আমাৰ অৰ্থনীতি, সংস্কৃতি,
ভাষা কৃষ্টি সকলোবিলাক ধ্বংস কৰি আনিছে আৰু ই কি কৰিছে আমাৰ নতুন প্ৰজন্মক তেওঁলোকৰ আকৰ্ষণীয় বিজ্ঞাপন তেওঁলোকৰ তথ্য প্ৰযুক্তি উন্নত তথ্য প্ৰযুক্তি আৰু পশ্চিমীয়া ৰাষ্ট্ৰ ৰাষ্ট্ৰবিলাকৰ বিপুল পুঁজি ব্যৱহাৰ কৰি তেওঁলোকৰ যি ভোগবাদী দৰ্শন পশ্চিমীয়া আজি আমেৰিকাৰ যি হলিউড চিনেমাবিলাক আমেৰিকাৰ আমাৰ বলিউড আমাৰ মুম্বাই কিন্তু আমেৰিকাৰ হলিউড চিনেমাবিলাক এইবিলাক অতি যৌনতা নগ্নতাৰে ভৰপূৰ হিংসুতাৰে ভৰপূৰ এইবিলাক তেওঁলোকে আমাৰ দুখীয়া দৰিদ্ৰ তৃতীয় বিশ্ব ৰাষ্ট্ৰবিলাকলৈ এই গ্লোবেলাইজেশ্যনৰ ধাৰণাৰে বিয়পাই দিছে আৰু নতুন প্ৰজন্মই তাকে আমাৰ উপভোগ কৰিবলৈ আমাৰ তেওঁলোক লালায়িত হৈ পৰিছে আৰু ভোগৰ লালসত আজি তেওঁলোক ঘূৰি ফুৰিছে গতিকে নিজৰ হাতৰ পৰা মোবাইলটো নেৰে আজি মোবাইলটো আজি নতুন প্ৰজন্মৰ হাতত আইডেণ্টিফিকেশ্যন মাৰ্কৰ নিচিনা হৈছে আইডেণ্টিফিকেশ্যন মাৰ্কটো কি বোলে এইটো মোবাইলটো হাতৰ পৰা যেতিয়া মোবাইলটো অহালিকে থাকে সেইটো আইডেণ্টিফিকেশ্যন মাৰ্ক আজিকালি নতুন প্ৰজন্মৰ সাজ পোছাক আপোনালোকে দেখিছে আজিকালি ল'ৰাবোৰে যিবিলাক কাপোৰ কানি পিন্ধি কলেজলৈ আহে যেতিয়া ক্লাছ নাথাকে আপোনালোকক বৰ্ণনা কৰিব নোৱাৰে আজিকালি এডোখৰ এডোখৰ ফটা পেণ্ট জিন্স পেণ্ট ওলাল এইবোৰ আমেৰিকাৰ সেই হলিউড চিনেমাবিলাকত পিন্ধা এক্টৰবিলাকৰ যিবিলাক পেণ্ট সেইবিলাক আহি আমাৰ গাঁৱে ভূঞে আমাৰ ভুলুকি চুকৰ পৰা জকাই চুকলৈকে আমাৰ নতুন প্ৰজন্মই সেইবিলাক ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰি দিলে ছোৱালীহঁতো পিছ পৰি থকা নাই কিছুমান ছোৱালী অলিয়ে গলে ঘূৰি ফুৰোতে আপোনালোকে দেখিব বাদলি বাসীৰ নিচিনা ওলোমা এনেকুৱা ধৰণৰ কাপোৰ কানি পৰিধান কৰিছে মানে আপোনালোকে ভাবি নাপায় সেইবোৰ আমাৰ বস্ত্ৰ নহয় আমাৰ আৰ্হিও নহয় এইবিলাক খাদ্য সম্ভাৰ আজিকালি কি হৈছে আজিকালি জা জলপান খোৱা লোৱা এইবিলাকত বিৰাট প্ৰভাৱ পৰিছে আজিকালি নতুন প্ৰজন্মক আপুনি জলপান খুৱাব নোৱাৰে অসমীয়া কৃষ্টি সংস্কৃতিৰ যি খাদ্য এইবিলাক খুৱাব নোৱাৰে আজিকালি পিজ্জা বিৰিয়ানী পৰঠাই বজাৰ ভৰি আছে আজিকালি পশ্চিমীয়া দেশৰ জলপানেৰে বজাৰ ভৰি আছে গতিকে এইবিলাক এৰি পেলাই আপোনাক কোমল চাউল দৈ গাখীৰ সান্দহ গুড়ি আজিকালি কোনেও নাখায় আজিকালি আমাৰ খাদ্য সম্ভাৰৰ পৰা নতুন প্ৰজন্ম আঁতৰি গৈছে কৃষ্টি সংস্কৃতি আজি বনগীত বনঘোষা আইনাম বিয়ানাম ফুলকোৰা গীত মণিকোৰৰ গীত এইবোৰ কমাই গ'ল আজিকালি এইবোৰ নতুন প্ৰজন্মই চৰ্চা কৰিছেনে এইবিলাক নিস্তেজ হৈ গৈছে মহাপুৰুষে কৃষ্টি সংস্কৃতিও আজি নিস্তেজ হৈছে আজি বৰগীত আজি বৰগীত লোকগীত মহাপুৰুষীয়া গীত তাল নাট ভাওনা এইবিলাকতো এইবোৰ পিটি হৈছে শুদ্ধকৈ ইয়াক আমাৰ শিকিবৰ কাৰণে পৰিৱেশন কৰিবলৈ নাট ভাওনা কাৰো সময় নাই আজিকালি নতুন যিবিলাক চিন্তা চৰ্চা পশ্চিমীয়া আমাৰ ধ্যান ধাৰণা পশ্চিমীয়া হৈছে সেই কাৰ্লোছ ফুয়েণ্টেছে এটা ডাঙৰ কথা ক'লে মই অকণমান আঁতৰি আহি নিজৰ সংস্কৃতিলৈ গুচি আহিলোঁ অসম উপত্যকাত আজি কি হৈছে কিন্তু আমি দেখিছোঁ যে কাৰ্লোছ ফুয়েণ্টেছে এটা কথা ডাঙৰ কথা ক'লে যে এই পশ্চিমীয়া ৰাষ্ট্ৰবিলাকত আজি তেওঁলোকে $9 বিলিয়ন খৰচ কৰিলে আমাৰ দুখীয়া দৰিদ্ৰ দেশবিলাকৰ খোৱা পানী স্বাস্থ্যৰ কাৰণে তেওঁলোকে আমাৰ অভাৱবিলাক নাইকিয়া কৰিব পাৰে কিন্তু তেওঁলোকে খৰচ নকৰে তেওঁলোকে প্ৰসাধন সামগ্ৰীত আমাৰ দিছে যে আজি পশ্চিমীয়া দেশবিলাকে তেওঁলোকে বোলে আজি $13 বিলিয়ন খৰচ কৰে আইচক্ৰীম খাই পেলাই পশ্চিমীয়া চেহেৰাবিলাক আপোনালোকে দেখিছে গতিকে $13 বিলিয়ন যদি খৰচ কৰে আমাৰ খাদ্য খোৱা পানী চিকিৎসা আমাৰ দুখীয়া দৰিদ্ৰ তৃতীয় বিশ্ব ৰাষ্ট্ৰবিলাকৰ সকলোবিলাক সমস্যা হেনো সমাধান হয় গতিকে আমাৰ ৰাষ্ট্ৰসংঘৰ ইউনেস্কোৰ ভূতপূৰ্ব সঞ্চালক প্ৰধান কনভেনশ্যনে এই অভিযোগটো আনিছে গতিকে এইবোৰ তথ্য আজি আমাৰ বিশ্বৰ গৱেষণাত ধৰা পৰিছে গতিকে আমাৰ নতুন প্ৰজন্ম কলৈ গৈ আছো আজি আমাৰ ভোগবাদী দৰ্শনত উদণ্ড আমাৰ ভোগৰ লালসাত ঘূৰি ফুৰাটো নতুন প্ৰজন্ম যাতে সৃষ্টি নহয় ইয়াৰ কাৰণে আমি সকলো কবি সাহিত্যিক লেখক আমি সকলো কিন্তু সদা সতৰ্ক হ'ব লাগিব তেতিয়াহে কিন্তু আমাৰ যিখন সমাজ যিখন সমাজত আজি ভোগবাদী দৰ্শনৰ পৰা নতুন প্ৰজন্ম আগুৱাই আহিব আমাৰ শিক্ষাৰ খেলুৰীয়া আলিয়ে তেওঁলোক আগবাঢ়ি যাব আজি কোনোবা ইঞ্জিনিয়াৰ হওক কোনোবা ডাক্তৰ হওক কোনোবা ACSIS বিষয়া হওক কোনোবা সমাজৰ নেতৃস্থানীয় ব্যক্তি হওক কিন্তু তেওঁলোক যাতে নৈতিক আধ্যাত্মিকভাৱে যাতে শক্তিশালী হয় এই কথাৰ ওপৰত আমি গুৰুত্ব আৰোপ কৰিব লাগিব দৃষ্টি ৰাখিব লাগিব তেতিয়াহে কিন্তু আমাৰ যিটো জয়যাত্ৰা আজি সাহিত্যই হ'ল আমাৰ জাতিটোৰ দাঁতোন আমি এখন আইনাত আমি যেনেকৈ নিজক দেখোঁ আমাৰ সাহিত্যত আমি সকলোবিলাক দেখোঁ সংস্কৃতিয়ে কিন্তু তাতকৈও বহল ধ্যান ধাৰণা বহন কৰি ৰাখিছে সংস্কৃতিৰ বুকুত সংস্কৃতি আমাৰ ভাষা সাহিত্য ধৰ্ম সুকুমাৰ কলা স্থাপত্য শুভাবাৰ্ষিক জ্ঞাপন কৰিছোঁ আজি যিসকলে নিজৰ লেখনিৰে বঁটা পাবলৈ সক্ষম হৈছে আমাৰ এই দিগদৰ্শন প্ৰকাশনৰ যোগেদি চন্দ্ৰকোষৰ যোগেদি তাৰ সকলোজনকে মই
আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। আর আমার যখন ইতিমধ্যে কলম হাতত লোলে আরম্ভ করেছে, ভগবানে কৃপা করব আগুয়াই যাক আর লক্ষ্যত উপনীত হোক। আর লক্ষ্য হব লাগিব এক রূপান্তর, আমার সমাজখনের রূপান্তর, আমার ব্যবস্থাটার রূপান্তর, নতুন প্রজন্মক আমি শুদ্ধ পথলে আমার ঘুরাই অনা, আগুয়াই লই যাওয়ার আমার যে রূপান্তর, এই রূপান্তরে হব আমার সকলের লক্ষ্য। আর এই আশা করি মানে সকল জনলৈকে পুনের শ্রদ্ধা ভক্তি সেবা নিবেদিছো। আর পুনের এই উপনিষদীয় বাণীর মূর আজি এই সভাখনের উদ্বোধনী ভাষণ সামরিব বিচারিছো। অসতমা সৎগময় তমসমা জ্যোতির্গময় মৃত্যুমা অমিতং গময় ওম শান্তি শান্তি শান্তি। ধন্যবাদ, নমস্কার, কৃষ্ণ। দিগদর্শন প্রকাশনের নতুন সভাপতি প্রশান্ত কুমার দাসদেবক দুআখৰ কবলৈ অনুরোধ জানাইছো। সকলকে মোর আন্তরিক নমস্কার জানাই মূর চমু কিছু কথা ব্যক্ত করবলে গেছো। আজির মঞ্চত উপবিষ্ট প্রাক্তন দিগদর্শনের সভাপতি শ্রীযুত ইন্দ্রেশ্বর ডাঙরিয়া দেব, ইন্দ্রেশ্বর দাস ডাঙরিয়া দেব আর নিউজ লাইভ এই বিজ্ঞান কেন্দ্রের সঞ্চালক পরজ্যোতি চেতিয়া দেব প্রমুখে মঞ্চত উপবিষ্ট সুসাহিত্যিক সকল আর সাহিত্যানুরাগী সকল সকল 2003 চনতে যার কারণে আজি ষষ্ঠদশ বর্ষ পূর্তি হয়ে আজি এই অনুষ্ঠানটি হবলগিয়া হয়েছে, তার কারণে মই পঙ্কজ দাস ডাঙরিয়াক মই অভিনন্দন জানাইছো। আর তেখেতর আশাসুধিয়া প্রচেষ্টাত আজি এই দিগদর্শনে এনে ধরনের একটা অবস্থা উপনীত হয়েছে। আর এই দিগদর্শনে বহুত সাহিত্যিকর জন্ম দিছে, বহুত কবির জন্ম দিছে, আর এখন মঞ্চও পাইছে যার যোগেদি সেই মঞ্চত মঞ্চকে কেন্দ্র করে সকলে নিজের সৃষ্টিবিল সৃষ্টি করে আগুয়াই লই গেছে, সৃষ্টির পথার চলকি করেছে। আজি অনুষ্ঠানটি আরম্ভণি সময়টি অল্প সোনকালে আসে, কিন্তু বিভিন্ন কারণবশত অনুষ্ঠানটি দেরিয়ে হয়েছে অকান, আর বিশেষ বেশিকে কথা কে থাকলে মানে নহব, অনুষ্ঠানটি হয়ে থাকব লাগিব। আর মানে এটাই মোর মনত ভাব হয়েছে বর্তমান, মানে দিগদর্শনের সভাপতি মোক সভাপতি পাতিলে এবার মো কিনা আগতে সভাপতি হওয়া আসিল কিন্তু হয়ে পেলায় মোর কিনা একটা ভালো লাগিছে, কিনা একটা হে লাগিছে, কিন্তু বুঝাবা নাই মানে তথাপিও মোট অভিজ্ঞ নয় সভাপতি হওয়ার, তথাপিও মানে হয়েছো রাইজে আশীর্বাদ করব যাতে দিগদর্শন প্রকাশনের সভাপতি যেটা এই দিগদর্শন গোষ্ঠীটি মানে সাহিত্য জগতত মোর কণমানি চেষ্টার দ্বারা মানে যদি কিনা করবো চিরপ্রবাহমান করে রাখব পো সাহিত্য জগতত। আর সকলকে মই মোর আন্তরিক অভিনন্দন জানাই আজি সভাপতি মন্তব্য হিসাবে মোর বর্তমানের কথা সামরিছো। রাইজে একত্রিত হয়ে সকলে আমি একগুট হয়ে যাতে আজির কার্যসূচী সুন্দরভাবে সম্পাদন হয় তার কারণে আশা রাখি সকলকে নমস্কার জানাই মো ভাষণ সুর ভাষণ সমাপ্ত করছি, ধন্যবাদ। দিগদর্শন আলোচনী এয়া আমার দীপালী বাইদেউ সুদীর্ঘ দিন ধরে বাইদেউ দিগদর্শন আলোচনীর জড়িত হয়ে আছে। জয়জয়তে আজি এই পবিত্র ক্ষণত উপস্থিত মঞ্চত উপবিষ্ট শ্রদ্ধার বিশিষ্ট ব্যক্তিসকল আর আজি এই পবিত্র দিন উপস্থিত শ্রদ্ধার রাইজ
আজি সঁচাকৈ এটা খুব সুন্দৰ দিন আৰু দিগদৰ্শনৰ আজি অষ্টদশ জন্মদিন আৰু এই জন্ম ক্ষণত মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত এই অনুষ্ঠানটিয়ে কেৱল যোৰহাটেই নহয় অসম নহয় সমগ্ৰ দ্বীপাক্ষী অন্তৰত সোমাবলৈ সক্ষমক এই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু প্ৰতিঘৰ মানুহতে তেখেতসকলৰ যি সৃষ্টিৰাজি সেয়া যেন সোমাই পৰক। এটা কথা ক'বই লাগিব, আজিকালি যিহেতু মোবাইলৰ যুগ বুলিয়ে ক'ব লাগিব, মোবাইলৰ যুগত সকলোৱে কিতাপ পঢ়া অভ্যাসটো কমি গৈছে। বিশেষকৈ নৱপ্ৰজন্মৰ হাতত মই দেখিছোঁ মোবাইলটোৱে খুব বেছিকৈ সোমাই পৰিছে, যাৰ বাবে তেওঁলোকে হয়তো অন্য কথা চিন্তা কৰিবলৈ আহৰি নাইকিয়া হৈছে। যি কি নহওক, আমি কিতাপ পঢ়িবই লাগিব, কিতাপৰ পৰাই আমি বিভিন্ন জ্ঞান অৰ্জন কৰি আমাৰ স্মৃতিশক্তি, যিহেতু কিতাপ পঢ়িলে আমাৰ স্মৃতিশক্তিও বাঢ়ি যায় আৰু অন্য কামৰ প্ৰতি আমি অকণমান আহৰি লৈ, গতিকে আমি কিতাপ পঢ়িবই লাগিব। আৰু ইমান দীঘলীয়া এটা দিন অতিক্ৰম কৰি আজি অষ্টদশ বৰ্ষত ভৰি দিছে, সেইবাবে দিগদৰ্শনৰ সভাপতি মহোদয়কে প্ৰমুখ্য কৰি সম্পাদক তথা দিগদৰ্শনৰ সকলো সদস্য সদস্যাক মই আদৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। দিগদৰ্শন দীৰ্ঘজীৱী হওক আৰু তেখেতসকলে ৰূপালী জয়ন্তী, স্বৰ্ণ জয়ন্তী তথা হীৰক জয়ন্তী পালন কৰক, এয়ে মই ভগৱানৰ ওচৰত শ্ৰদ্ধা আশীৰ্বাদ বিচাৰিছোঁ। সৰুক্ষেপত আজি এই পবিত্ৰ দিনত উপস্থিত সমূহ ৰাইজক মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ জনাইছোঁ আপোনাক। ইয়াৰ পিছত আমি দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ নিউজ লাইভৰ প্ৰদীপ বৰা দেৱ। মঞ্চত উপৱিষ্ট প্ৰত্যেকজন বিশিষ্ট ব্যক্তিলৈ মোৰ শ্ৰদ্ধা সেৱা জ্ঞাপন কৰিছোঁ আৰু ইয়াত উপস্থিত জ্যেষ্ঠসকল, কনিষ্ঠসকল সকলোকে মান্যানুসাৰে মোৰ শ্ৰদ্ধা ভক্তি জ্ঞাপন কৰিছোঁ। দিগদৰ্শন আলোচনীখনি জন্মলগ্নৰ পৰা মই জানো পংকজ কুমাৰ দাস এইখনত কেতিয়া জড়িত হৈ পৰিছিল আৰু পংকজে এই আলোচনীখন চলাই নিতেন কিমান সংঘাতৰ সন্মুখীন হৈছিল মই প্ৰায় প্ৰত্যক্ষ কৰোঁ। বহুত তুচ্ছ নাছিলৰ সন্মুখীন হৈছিলে। পংকজে এটা অফিচ খোলে এঠাইত, আকৌ আন এঠাইত চেক কৰে, মানে মানে কয় দাদা আলোচনী চলোৱাত বহুত কষ্ট হৈছে। এখন আলোচনী জন্ম দি একেৰাহে ইমান বছৰ চলাই নিয়াটো দুঃসাধ্য বুলি ক'ব লাগিব। আপুনি মই কল্পনা কৰিব নোৱাৰোঁ যে আজি তাৰিখত এখন আলোচনী জন্ম দিম আৰু একেৰাহে চলাই নিম। আপুনি জানে যে আলোচনী এখন চলাই নিয়াৰ পিছত আলোচনীখনৰ মূল্যৰ পৰা তাৰ খৰচ কেতিয়াও আপোনাৰ মিলিব নোৱাৰে। বিজ্ঞাপন অবিহনে আজিকালি কাকত আলোচনী মেগাজিন চলোৱাটো অসম্ভৱ। এনে প্ৰেক্ষাপটত এই আলোচনীখন একেৰাহে ইমানটা বছৰ একে লেখাৰীয়ে কোনো দিন বন্ধ নোহোৱাকৈ চলাই নিয়াটো অতি ডাঙৰ কথা, অতি উদ্বেগৰ কথা যে সমগ্ৰ ভাৰতবৰ্ষত এতিয়া ছপা মাধ্যম প্ৰচুৰ সংকটত পৰিছে। যিবোৰ বিখ্যাত ভাৰতবৰ্ষৰ বাতৰি কাকত গোষ্ঠী আছিলে, প্ৰায়বোৰ বাতৰি কাকত গোষ্ঠীয়ে এতিয়া সম্ভ্ৰান্ত গোষ্ঠীবোৰে নিজৰ নিজৰ কাকতসমূহ, নিজৰ নিজৰ প্ৰতিষ্ঠানসমূহ মাল্টিনেশ্যনেল কোম্পানীক বিক্ৰী কৰি দিছে। আপুনি জানে যে আমাৰ ভাৰতবৰ্ষত, আমাৰ অসমতে আছাম ট্ৰিবিউন গ্ৰুপৰ নিচিনা সম্ভ্ৰান্ত গ্ৰুপ, জনমভূমি গোষ্ঠীৰ নিচিনা সম্ভ্ৰান্ত গোষ্ঠী অসমৰ সংকটত পৰিবলগীয়া হৈছে। ভাৰতবৰ্ষৰ টাইমছ অফ ইণ্ডিয়া, হিন্দুস্তান টাইমছ এইবিলাক সম্ভ্ৰান্ত গ্ৰুপ আছিলে, শেহতীয়াকৈ টেলিভিশ্যন চেনেলবিলাকো কি হৈছে, গৈ গৈ মাল্টিনেশ্যনেল কোম্পানীৰ হাতোৰাত বন্দী হৈছে। এতিয়া এনেকুৱা হৈছে যে সাহিত্য, সংস্কৃতি, বাতৰি কাকত সকলোবোৰ গৈ মাল্টিনেশ্যনেল কোম্পানীৰ হাতোৰাত বন্দী হৈছে। ইমান তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ভাৰতবৰ্ষৰ সম্ভ্ৰান্ত বাতৰি কাকত গোষ্ঠীবোৰে, নিজৰ কাকত, নিজৰ মেগাজিন, নিজৰ প্ৰতিষ্ঠান ইতিমধ্যে প্ৰায়বোৰ মাল্টিনেশ্যনেল কোম্পানীক বিক্ৰী কৰিছে। সেইটো কোনে কিনিছে জানে?
ৰিলায়েন্সৰ মালিকে কিনিছে, জিন্দালে কিনিছে, এনেকুৱা বিলাক কিনিছে। আৰু বাতৰি কাকতৰ আলোচনী শব্দ যেতিয়া মাল্টিনেশ্যনেল কোম্পানী হাতলৈ যায়, তেতিয়া আপোনালোকে চিন্তা কৰক যে প্ৰকৃততে সাহিত্য বা বাতৰি কাকতৰ পৰা আমি যিটো সমাজৰ কাৰণে আশা কৰোঁ, কিমান তাৰ পৰা আমি প্ৰতিফলিত হওঁ, কিমান পাম। তেওঁলোকে নিজৰ স্বাৰ্থত, ব্যৱসায়িক স্বাৰ্থত সকলোখিনি বাতৰি কাকত আলোচনী ব্যৱহাৰ কৰিব, বিজ্ঞাপন প্ৰকাশ কৰিব, আৰু আমাৰ সাহিত্য সংস্কৃতি বাতৰি কাকত সকলো কিন্তু মাল্টিনেশ্যনেল কোম্পানীৰ হাতৰালৈ গুচি গৈছে। আৰু মই দুটামান কথা মই মাত্ৰ বেছি নকওঁ। আজি ইয়াতে যিসকল আছে আমাৰ প্ৰজন্মৰ, আমোকৈ জ্যেষ্ঠ প্ৰজন্মৰ, আমাৰ ছপা আখৰৰ প্ৰতি কেনেকুৱা দুৰ্বলতা আছিলে মনত পেলাওকচোন। শিশু আলোচনী এখনত বা স্কুল আলোচনী এখনত আমি যেন এটা কবিতা লিখোঁ, কিবা লিখোঁ, প্ৰকাশ পাব নেকি, পাব নেকি, কেতিয়া প্ৰকাশ হ'ব, কিমান উদ্বেগেৰে মনত আমি বাট চাই আছিলোঁ। নিশ্চয় লিখা প্ৰত্যেকজন মানুহৰ মনত আছে জীৱনত প্ৰথম কোনটো ছপা আখৰ, ছপা আখৰ, ছপা আখৰে প্ৰকাশ পাইছিলে। মোৰ যেনেকৈ মনত আছে যে ছপা আখৰ জীৱনত মোৰ কি প্ৰকাশ পাইছিলে, প্ৰত্যেকজন লিখকৰে মনত আছে যে হয় কাকতত বা মেগাজিনত দিয়াৰ পিছত তেওঁ সেই ছপা আখৰটোৰ প্ৰতি তেতিয়া প্ৰকাশ পাব, কিমান উদ্বেগেৰে বাট চাইছিলে, কিমান উৎকণ্ঠাৰে বাট চাইছিলে। আৰু প্ৰকাশ পোৱাৰ পাছত যেতিয়া প্ৰকাশ পালে সেই আনন্দ নিশ্চয় প্ৰত্যেকজন অনুভৱ কৰে। কিন্তু এতিয়াৰ প্ৰজন্ম, এতিয়াৰ প্ৰজন্ম, মোৰ ল'ৰা ছোৱালী, আপোনাৰ ল'ৰা ছোৱালী, আপোনাৰ নাতি, এতিয়া তেওঁলোকে কিন্তু ছপা আখৰৰ প্ৰতি দুৰ্বলতা কি সেইটো বুজি নাপায়, অনুভৱ নকৰে। আমি যেনেকৈ উদ্বেগেৰে চাইছিলোঁ মৌচাকখন কেতিয়া আহিব, সঁফুৰাখন কেতিয়া আহিব, এতিয়া কিন্তু সেই ল'ৰা ছোৱালীয়ে সেইটো নাচায়। এতিয়া হোৱাটছআপ, ফেচবুক, ইনষ্টাগ্ৰাম, ষ্টেটাছ দিব লাগিব ফটো, অকল সেইটোতে ব্যস্ত। মই মোৰ ক্ষেত্ৰতে গুৰুত্ব, মোৰ ল'ৰাক লৈ মই আপোনাৰ দিশহাৰা হৈ গৈছোঁ, হাৰি গৈছোঁ। এনেকুৱা হৈছে যে মোৰ ল'ৰা এতিয়া পাবজি গেম খেলি খেলি এটা ৰুমত দৰ্জা খিৰিকী বন্ধ কৰি হাৱা নোসোমোৱাকৈ বন্ধ কৰি পেলাই ৰুমত সোমাই থাকে। মই হাইৰাণ, মানে মই ইমান ছ'চিয়েলি কনচাৰ্ণ। মই এতিয়া মনস্তত্ববিদৰ সৈতে আলোচনা কৰিছোঁ। দুদিনৰ পূৰ্বে মই কিচেন একাডেমীৰ গণিতৰ মাষ্টৰজনক মাতি দিলোঁ, ছাৰ আপুনি আহকচোন ঘৰলৈ। বোলে কেলে আহকচোন, ল'ৰাটো দৰ্জা খিৰিকী নোখোলে, দৰ্জা বন্ধ কৰি সোমাই থাকে, হেডফোন লগাই থাকে, মাতিলেও নোখোলে, গেম খেলি থাকে। মাষ্টৰ গৈ দৰ্জা ঢুকিয়াই খুলিছে, তাক উলিয়াই কৈছে তই চাইকিয়াট্ৰিক হৈছে, তই চাইকিয়াট্ৰিক মানে হেৰি হ'ল, মগজু ঢুকি হৈছে, ইমান গৰমত দৰ্জা খিৰিকী বেংকটোতে বন্ধ কৰি সোমাই আছো। চকচোন কোনে গুচি গৈছে? মই যিটো মানুহে ছপা আখৰৰ প্ৰতি দুৰ্বলতা, ওঠৰ বছৰ সাংবাদিকতা কৰিছোঁ, মাজুলীৰ নিচিনা জেগাৰ পৰা আপোনাৰ বাতৰি কাকতলৈ মই কুৰিয়াৰ কৰোঁ, মানুহৰ হাতত পইচা দি পেলাই বাতৰি পঠিয়াওঁ, ছপা আখৰ প্ৰতি ইমান দুৰ্বলতা থকা মানুহ, মই যেতিয়া অধ্যয়ন কৰোঁ, পঢ়োঁ, অকণমান লিখোঁ, মোৰ ল'ৰা এইটো অৱস্থালৈ গৈছে। এইটো কিন্তু সংকট মোৰ নহয়, প্ৰত্যেকৰে আহিছে, মনত ৰাখিব। আৰু এটা কথা মনত ৰাখিব, স্মাৰ্টফোন কিন্তু শিশুৰ হাতত তুলি নিদিব। দুবছৰৰ পৰা দেখোঁ, ডেৰ বছৰৰ পৰা দেখোঁ, ইউটিউব খুলি খুলি এনেকৈ উলিয়াই, তেতিয়া পাউট কৰে, এই মোৰ বাচ্চাটোৱে চবচোন ইউটিউব খুলি পেলাই সেইটো উলিয়াব পাৰে। সেইটো কিন্তু কাল হ'ব, নিশ্চিত 100% কাল হ'ব। ইউটিউব খুলি পেলাই নিদিব, আৰু ঘৰত প্ৰয়োজন হ'লে বাপে মানে স্মাৰ্টফোনৰ পৰিৱৰ্তে অকল কল কৰিব পৰা ফোন ৰাখিব, নহ'লে কিন্তু বি হ'ব, মনত ৰাখিব। নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা কৰোঁ। আৰু দ্বিতীয়তে এটা কথাই কৈ সামৰি, অসমীয়া ভাষা, অসমীয়া পঢ়া সংখ্যা কিন্তু মানুহে লাহে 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 কমি আহিছে। আপোনাৰ মোৰ প্ৰজন্ম যে আছে, এই প্ৰজন্মখিনি শেষ হোৱাৰ পিছত কিন্তু অসমীয়া কোৱা ক'ব পাৰিব, ক'ব কোনোবাই মুখেৰে মুখীভাৱে, লিখা আৰু পঢ়া কিন্তু সংখ্যাটো গ্ৰেজুৱেলি কমি আহিছে। সেইটো কিন্তু সংকট হয়। ইংৰাজী মাধ্যমৰ ল'ৰা ছোৱালী পঢ়ক, মই ক'বলৈ যোৱা নাই, কিন্তু সমানে আপুনি অসমীয়া ভাষা লিখিবলৈ আৰু তেওঁলোকক পঢ়িবলৈ শিকাব, তেতিয়াহে আপোনাৰ মোৰ লেখা সংস্কৃতি সাহিত্য জীয়াই থাকিব। যদি ইংৰাজী মাধ্যমতে দি দিওঁ, অসমীয়াটোক আমি ঘৃণা কৰোঁ, নপঢ়োঁ, নুশুনো, তেতিয়া আমাৰ ৰিজাৰো নাইকিয়া হ'ব, কাইলৈ দিগদৰ্শন নোহোৱা হৈ যাব, বন্ধ হৈ যাব। কাইলৈ আমি পঢ়ি থকা জনভূমি পেপাৰখন বন্ধ হৈ যাব, কাইলৈ প্ৰতিদিন পেপাৰখন বন্ধ হৈ যাব। যিহেতু কিমান দিনলৈকে অসমীয়া সাহিত্য পঢ়িব, অসমীয়া তেওঁলোকে অধ্যয়ন কৰিব, এইটোৰ ওপৰত নিৰ্ভৰ কৰিব। দুটা ছিৰিয়াছ কথা ক'লোঁ, এইকেইটা অতি গুৰুত্বপূৰ্ণ কথা। অসমীয়া ভাষাটো পঢ়ুৱাওক, লিখা খণ্ডক, স্মাৰ্টফোনৰ পৰা আঁতৰাই ৰাখক, পাবজি গেম, মোবাইল গেমৰ পৰা আঁতৰাই ৰাখক, আৰু আকৌ যাতে আমাৰ এই ল'ৰা ছোৱালীখিনিৰ মাজতো ছপা আখৰৰ প্ৰতি দুৰ্বলতা ঘূৰি আহক। মই এটা জনমভূমিত কবিতা লিখোঁ, মই এটা মৌচাকত কবিতা লিখোঁ, দিগদৰ্শনত মই এটা কবিতা লিখোঁ, কিন্তু চাব এই আমাৰ প্ৰজন্মহে কৰি আছে, নতুন প্ৰজন্মই লাহে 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 কৰি আহিছে। এইটো শুভ লক্ষণ নহয়। নিজৰ ভাষা, সংস্কৃতি, সাহিত্য জীয়াই থাকিলে আমি এটা জাতি জীয়াই থাকিম। সকলোকে অনুৰোধ জনাইছোঁ যাতে এই আহ্বানকে ৰাখে, নিজৰ ভুক্তভোগ হিচাপে কথাকেইটা কৈছোঁ। আৰু এই যিখিনি কথা ক'লোঁ, ইয়াত কিবা হিন্দেৰি হ'ব পাৰে, ভুল হ'ব পাৰে, ক্ষমা কৰিব। ধন্যবাদ, নমস্কাৰ। অতি গুৰু দায়িত্ব দিছে সদায় কেমেৰাৰ পাছত বা কেমেৰাৰ আগত থাকোঁ। শেহতীয়াকৈ এই অনুষ্ঠান প্ৰতিষ্ঠানবিলাকলৈ মাতিবলৈ লৈছে, কিছু মনিহে পোৱাৰ নিচিনা হৈছে। এতিয়া যেন একদম বুঢ়া হৈ গ'লোঁ, বয়সস্থ হৈ গ'লোঁ, গ্ৰন্থ অনুষ্ঠান কৰিবলৈ এনেকুৱা লগা হৈছে। তথাপিতো মৰমৰ আদাৰ যত্নত মাতিবলৈ লৈছে, ৰাতিটো অনুষ্ঠান এটা আছে। দাসদাক লগ পালোঁ কেইদিনমানৰ পূৰ্বে, দাসদাই কিতাপখন তুলি দিলে হাতত, মই ঘৰত গৈ চালোঁগৈ, প্ৰশান্ত কুমাৰ দাসৰ অনুভৱৰ দুৱাৰত মোৰ আই।
কিতাপখনত মই এটাই চালোঁ, তেওঁ মাকৰ মৃত্যু হৈছে এবছৰ হৈছে আৰু মাকলৈ উৎসৰ্গা কৰি প্ৰথমটো কবিতা লিখিছে, আৰু প্ৰায়বোৰ কবিতাই পিতৃ মাতৃৰ প্ৰতি শ্ৰদ্ধা ভক্তি প্ৰেম প্ৰতিফলিত হৈছে। মাত্ৰ তিনিটামান বাক্য ক'ম। এটা কথা মই নিজে অনুভৱ কৰোঁ, পৃথিৱীত তিনিজনেই গুৰু, পিতৃ মাতৃ আটাইতকৈ ডাঙৰ গুৰু, তাৰপিছত শিক্ষাগুৰু কয়। পিতৃ মাতৃতকৈ কিন্তু পৃথিৱীত ডাঙৰ গুৰু নাই। যি সন্তানে পিতৃ মাতৃৰ আশীৰ্বাদ শিৰত লৈ আগবাঢ়ি যাব যিকোনো ক্ষেত্ৰত, সেই কিন্তু সফলতা তেওঁ দেখিবই। পিতৃ মাতৃৰ প্ৰতি থকা মনত শ্ৰদ্ধা ভক্তি যদি কাৰো নাথাকে, বা কোনো সন্তানে যদি অহংভাৱ লৈ গেট কৰে, চাব সি যিমানেই সফলতা লোৱাৰ আগবাঢ়ি যাওক, এদিন নহয় এদিন সি তাত উজুতি খাব, পতন হ'ব নিশ্চিত। চকুৰ আগত দেখিছোঁ, ময়ো আজি বহুত কষ্টৰে আহিছিলোঁ। মই মাত্ৰ কৈছোঁ, মাজুলীৰ পৰা মই 1998 চনৰ বানপানীত আমাৰ ঘৰ দুৱাৰ সকলোবোৰ উটুৱাই লৈ গৈছিলোঁ। মই লিখি আছিলোঁ কিন্তু ফেচবুকত তিনিটা খণ্ড, মাজুলীৰ বানপানী 1998 তিনিটা খণ্ড লিখিছিলোঁ। এতিয়া উটি নিয়াৰ পিছত মই মাষ্টাৰ ডিগ্ৰী ছ'চিয়লজিত কৰিব লাগে, ডিব্ৰুগড় ইউনিভাৰ্চিটিত এডমিশ্যন কৰিলোঁ। দেউতাই ক'লে পঢ়োৱাব নোৱাৰোঁ, ঘৰ দুৱাৰ গৰুবাৰী দি গ'ল। মই গুচি আহি যোৰহাটৰ মছজিদৰ মুখত, যে আমাৰ এইখিনি জেবি আমাৰ যিটো মেইন ৰাস্তা মছজিদ আছে টাউনৰ মাজত স্পেচিয়েলি পৰা গৈ, লগৰ এজনৰ লগত থাকি মই ঘৰলৈ নগৈ চব্জি বিকি বলোঁ। ইয়াতে যোৰহাটৰ প্ৰথম মই চব্জি বিকোঁ, আৰু মই সেই সময়তে আমাৰ অসম কাকতৰ মাজুলীৰ পৰা কৰেছপণ্ডেণ্ট হিচাপে কাম কৰোঁ জেংৰাই মুখৰ পৰা। তেতিয়াতো কোনো ঘটনা মানে ইঞ্চিডেণ্টবিলাক নহয়, আমি সমস্যাবিলাকে লিখিব লাগে। শনিবাৰে মাজুলীলৈ গৈ 11 মান বাতৰি লিখি লৈ আহোঁ, লৈ আহি ইয়াত দিওঁ। এদিন কি হ'ল, মই চব্জি বিকি আছোঁ, সুমন্ত চলিহা ছাৰ ইয়াৰ আৱাসিক সম্পাদক, ছাৰে চব্জি কিনিবলৈ আহি পেলাই মোক দেখি ছাৰ ফটম খাই গ'ল। কদিন নহয় জানো, বোলো হয়, কি কৰিছা তুমি? বোলো ছাৰ এনেকুৱা দিনৰ কথা। নেক্সট ডে মোৰ ওপৰত ডাঙৰ এটা বাতৰি ওলাইছিলে যে জীৱন সংগ্ৰামত সাংবাদিক জড়িত হ'ল শাক পাচলি ব্যৱসায়, সেয়া মোৰ আৰম্ভণি। তাৰপিছত দেউতা মাৰ আশীৰ্বাদ লৈ সদায় লৈ কষ্ট কৰি ইয়াৰ পৰৱৰ্তী সময়ত মই সেই আমাৰ অসম কাকতে উপসম্পাদকৰ কাম এটা পালোঁ, ট্ৰেইনিং হিচাপে কাম শিকিলোঁ। তাৰপিছত কষ্ট কৰিলোঁ, মই খবৰত উজনি অসমৰ ডেস্ক ইনচাৰ্জ হিচাপে কাম পালোঁ। 4 বছৰ কাম কৰাৰ পিছত নিয়মীয়া নিউজ লাইভত মোক উজনি অসম সংস্কৰণৰ ব্যুৰ' চিফ হিচাপে নিউজ লাইভত দায়িত্ব দিলে। এতিয়াও তাতে কাম কৰি আছোঁ, কিন্তু সেয়া দেউতা মাৰ আশীৰ্বাদ আছে, এতিয়াও দেউতা মোৰ শ্ৰদ্ধা ভক্তি আছে, সেয়া আছে। এতিয়া কিন্তু মই নিজে বাৰে বাৰে অনুভৱ কৰোঁ, মোৰ ল'ৰাটোৱে মোক দেউতা বুলি ভাবেনে, ফ্ৰেণ্ড বুলি ভাবেনে, নে বাটাৰ বুলি ভাবেনে, কিভাৱে নেতা আচৰিত। মানে আমি দেউতা মাৰ ওচৰত যিবিলাক কথা ক'বলৈ লাজ কৰোঁ, আগতে সন্মান কৰোঁ, এতিয়াও ভয় কৰোঁ। এতিয়াও চাই ঘৰলৈ গ'লে মানে দেউতা সুধি যাওঁ, দেউতা মই আমুকত যাম, কিবা কমত আহিবি, কৈ যাব লাগিব তাইটো। অঁ এতিয়া দেখোন মোৰতো আপোনাৰ কথাই নাই, স্কুটিখন ল'লে ষ্টাৰ্ট দিলে গুচি গ'ল, পুলিচে ধৰিলে ফোন কৰে, 3 বাৰ পুলিচে ধৰিছে। বাপে সাংবাদিক যে মই কৈছোঁ, চাবি দেই 18 বছৰ পিছত কিন্তু মই জেলত ভৰাই দিম। কি ভাবে তাৰ বাপে সাংবাদিক, গুচি আহে, 3 বাৰ পুলিচে ধৰিছে আজি 6 মাহৰ ভিতৰত। পুলিচে ফোন কৰে, পুলিচে গৈ কাৰ সৈতে গ'লে প্ৰতিপৰা ভিতৰত, মই পুলিচে মোক ফোনটো লগাই বোলো লৈ যাওকচোন ল'ৰাটো, নাই নাই আপোনাৰ ল'ৰাটোক লৈ যাব নোৱাৰো নহয়, হেৰি দিয়ে, চিন্তা কৰকচোন কলৈ গৈছে। মই যিটো ল'ৰাই এতিয়া মাজুলী ঘৰলৈ গ'লে দেউতা মায়ে মোক মানে কৈ যাব লাগিব, তেতিয়া আহিম ক'ব লাগিব। এতিয়া মোৰ ল'ৰাটোৱে আপোনাৰ স্কুটিখন লৈ গুচি যায়, ক'ত যায় গম নাপায়, 3টাকে উঠি গ'লে সেই ৰাজমা পুখুৰী ভাত দেখিছোঁ, খোজকাঢ়ি আছোঁ মই, সি 3টা লৈ পেলাই আপোনাৰ নামিছে, কলৈ গুচি গৈছে চকচোন। আৰু প্ৰশান্ত কুমাৰ দাসে আজি LIC-ত ভাল চাকৰি কৰে, চাকৰিটো কৰি মেলি আৰামচে খাই থাকিব পাৰে, হয় নহয়? এই যে লিখিছে কিতাপখন, এই যে আপোনাৰ চৰ্চা কৰিছে, কিয় কৰিছে? সমাজৰ প্ৰতি দায়বদ্ধতা, পিতৃ মাতৃৰ প্ৰতি শ্ৰদ্ধা ভক্তি ইয়াক প্ৰতিফলিত কৰিছে। সকলোৱে যাতে ইয়াৰ পৰা কিবা এটা শিকক, 10 জনে শিকক, 5 জনে শিকক, 5 জনৰ প্ৰতি এটা বাৰ্তা দিয়ক। আৰু এই মানুহবোৰ থকাৰ কাৰণে লিখা মেলা সমাজ সংস্কৃতি, আজি আমাৰ আমি য'ত আছোঁ, আমাৰ প্ৰণৱজ্যোতি চেতিয়া, তেওঁ এজন বিজ্ঞানী, হয়নে? তেওঁ মই চাকৰি এটা কৰি 10 মিনিট খাই দিব পাৰে, তেওঁ সদিয়াৰ পৰা ধুবুৰী লৈ বিজ্ঞান সচেতনতাৰ ওপৰত তেওঁ দৌৰি ফুৰিছে, ক'ৰবাত পাঠ অৰ্ডাৰ কৰিছে, তেওঁ গৈ পেলাই তাত চাইণ্টিফিক বিশ্লেষণ আগবঢ়াইছে, ক'ৰবাত কিবা আহিছে তেওঁ বিশ্লেষণ আগবঢ়াইছে, ঘূৰি ফুৰিছে, দৰমহা গাখীৰ পইচা ভাঙিও ঘূৰি ফুৰিছে। কিয়? কিছুমান মানুহে এই সমাজৰ কাৰণে কাম কৰি থকা মানুহবিলাকৰ কাৰণে সমাজখন আছে, সামাজিক দায়বদ্ধতা বজাই ৰখাৰ কাৰণে সমাজখন আছে, জীয়াই আছে। সেইকাৰণে লিখা মেলা কৰক সমাজৰ ওচৰত, সমাজতকৈ কিন্তু এতিয়াও আমি নিজক ভাবিব নালাগে যে সমাজখনক আঁতৰি বৰ মানুহ হ'ম, মোৰ ডাঙৰ ঘৰ আছে, গাড়ী আছে, অট্টালিকা আছে, সামাজিক সমস্যাই মোৰ নুচুৱে, চুৰি যাবই। সমাজত যেতিয়া আছে সুখৰো ভাগি হ'ব লাগিব, দুখৰো ভাগি হ'ব লাগিব। সেয়ে নিজৰ নিজৰ সামাজিক দায়বদ্ধতা ৰাখক, ঘৰখনৰ পৰা আৰম্ভ কৰক, চেষ্টা কৰিছোঁ নিজৰ ল'ৰা বেয়া হৈছে কি ক'ব পাৰে, কিন্তু সেইকাৰণে কিন্তু কৰি যাব লাগিব ন, কৰিবই লাগিব, কৰি যাওক, নিশ্চয়
মোৰটোৱে বেয়া হ'ব পাৰে কিন্তু মোৰ ওচৰত আকৌ দহটা শিশু পেলাই তাৰে পাঁচটা ভালো হৈছে, তেনেকুৱা কাৰণ কিবা কয় যে আপোনাৰ বাৰীৰ গো কিবা বাৰীৰ ঘাঁহে গোহালিৰ গৰুৱে ৰাহি যোৱা নাহে। আৰু এই কিতাপখন পঢ়িব, পিতৃ মাতৃৰ প্ৰতি শ্ৰদ্ধাভাৱ ৰাখিব, ভক্তি ৰাখিব, আৰু এতিয়া সন্তানবিলাকক পিতৃ মাতৃক সেই ভক্তিভাৱটো যাতে আমি শিকাবলৈ যত্ন কৰোঁ, সেই যত্ন কৰিব। মোৰো ভুলিছিলে চাগে, মই সৰুৰ পৰাই চাগে তাত একেবাৰে বাদালি থাকিলোঁ কিন্তু দাদা বা ককাই বুলিয়ে হৈ থাকিল, সেইটো আমাৰো ভুল হৈছে। সেইকাৰণে পিতৃ মাতৃ ফ্ৰেং হ'ব লাগে কিন্তু ব্ৰাদাৰ চিষ্টাৰ হিচাপে বাপেক মোকে ভাবিবলৈ দিব লাগে, পিতৃ আৰু মাতৃ হিচাপে ভাবিবলৈ দিব লাগিব, সেইটো কিন্তু বেয়া আছে, সেইটো মনত ৰাখিব। আৰু কিতাপখন উন্মোচন কৰিছোঁ বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছোঁ, সকলোৱে কিতাপ ল'ব, আমি সকলোকে দিয়ক, আমি আনুষ্ঠানিকভাৱে উন্মোচন কৰিছোঁ, ধন্যবাদ। মই বহুতবাৰ কবিতা লিখিছো আৰু মা মোৰ প্ৰতিটো কবিতাৰ এক অনুভৱ। এয়া ডগৰী গগৈ মোৰ মা আৰু তেখেতে মোৰ ফেচবুকত স্পট আদি গ্ৰন্থখন উন্মোচন কৰিব। মোৰ মায়ে সদায় কান্দে এনেদৰে নিজৰ এঘাৰটা ল'ৰা ছোৱালীক ডাঙৰ দীঘল কৰিলে, যিজনী মোকো ইমান ডাঙৰ কৰিলেহি আনি, আৰু নিজেও অতি সুন্দৰ হৈ আছে। মোৰ মা মোৰ অনুভৱ, মোৰ সকলো। আৰু আপোনালোকে মহিলাসকলে উৰুলি দিয়ক, মোৰ ফেচবুকত স্মৰণ ইয়াৰ উন্মোচন হৈছে। বিশিষ্ট সাংবাদিক শ্ৰীযুত প্ৰদীপ বৰা ডাঙৰীয়া, এই যোৰহাট বিজ্ঞানাগাৰ বিজ্ঞানী চেতিয়া ডাঙৰীয়া, জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ ইন্দ্ৰেশ্বৰ ছাৰ ডাঙৰীয়া প্ৰমুখ্যে মঞ্চত উপৱিষ্ট বিশিষ্ট লেখক লেখিকাসকল, সন্মানীয় ব্যক্তিসকল, মোৰ শ্ৰদ্ধাৰ আজি সভাত উপস্থিত হোৱা যোৰহাটবাসীৰ সমূহ মাতৃতুল্য আই তথা সকলো ৰাইজ, আজি হঠাৎ যোৱাকালি মোক আজি সভাপতি মহোদয়ে আজি চাৰিদিনৰ আগত মোক টেলিফোন কৰিছিল যে আপুনি উপস্থিত থাকিব লাগিব এখন সভাত, মই এখন কবিতা মই অকণমান দুটামান পংক্তি গাই দিছোঁ। আকাশৰ ঠিকনা, আকাশৰ পৰিধি বিচাৰি অনুপম জীৱনৰ পলবোৰ শুকুলা ডাৱৰৰ বুকুত এৰি দিলোঁ, তোমাৰ সৈতে গঢ়িব খোজো সমন্বয়ৰ সেতু, সম্পৰ্কৰ এনাজৰীডাল। কি হ'ল, এগৰাকী চন্দ্ৰগোস্বৰ মডেল, নিহাৰিকা গগৈৰ ছাত্ৰী। ইয়াৰ পিছতে আৰু এগৰাকী কভাৰ মডেল, সুকন্যা চেতিয়া। তেওঁলোকলৈ অভিনন্দন জনাম মণি শইকীয়াই। গ্ৰন্থখন উন্মোচন কৰিব উৎপল দাসদেৱে। এয়া আবেলিৰ ছাঁ, সংকলনখনিৰ লেখক নীলিম নয়ন। আয়তীসকলে উৰুলি দিয়ে যেন বন্ধু বান্ধৱী,
কবিতা লিখা বা কেতিয়াবা যে কবিতা পুথি এখন প্ৰকাশ কৰিম মোৰ এনে কোনো পৰিকল্পনা নাছিল। স্কুলত পঢ়ি থকা অৱস্থাৰে পৰাই তুই এটা আগবাদ কৰিছিলোঁ কেতিয়াবা উকা কাগজত। এয়া দিগদৰ্শন বঁটা প্ৰতি বছৰে আগবঢ়োৱা হয়। এই বঁটা এগৰাকী বিশিষ্ট সাহিত্যিকক এইবাৰ নিৰ্বাচিত হৈছে সুচিলা বাইদেউ। অভিনন্দন বাইদেউ। কাকতি পৰিয়ালৰ এগৰাকী বোৱাৰী এনেকুৱা এখন বিশিষ্ট সভা যিখন সভাত সেইকাৰণে যে মই আজি প্ৰায় পাঁচ ছয়টা বছৰৰ আগৰ পৰা মই বিভিন্ন বাতৰি কাকত আলোচনী আৰু এইকেইটা এইটো কাৰণে ক'ব খুজিছোঁ জৰুৰী বুলি ভাবিছোঁ ইয়াতে, গতিকে এইকেইটা কথা ৰেকৰ্ড হ'ব নালাগে। একেটা অনুষ্ঠানত বহুত দায়িত্ব ল'লে নিজৰে ভাল নালাগে, তথাপিতো দিল্লীৰ পৰা আহিছে, অসমৰ প্ৰতি টান আছে, অসমীয়া ল'ৰা, লখিমপুৰীয়া যুৱক, এই মাত্ৰ চিনাকি হ'ল দেই। গ্ৰন্থ উন্মোচন বা কিবা কৰিলে আগতীয়াকৈ গ্ৰন্থখন পালে ভাল লাগে, গ্ৰন্থখন অকণ পঢ়িবলৈ তাত কি আছে এতিয়া উপকাৰ কৰে। আৰু কবিৰ সৈতেও চিনাকি হৈছোঁ এই মুহূৰ্তত, ভাল পাইছোঁ যে দিল্লীত থাকিও নিজৰ ঘৰখন, নিজৰ অসমখন, নিজৰ লখিমপুৰখন পাহৰাই তাকো যোৰহাটৰ মহামন্দাৰ দিগদৰ্শন উপস্থিত পাহৰে। আমি আশা কৰিছোঁ প্ৰাঞ্জল প্ৰতি হাজৰিকাৰ পৰা নতুন নতুন কবিতা ওলাওক, অসমৰ প্ৰতি, ৰাজ্যখনৰ প্ৰতি, ভাষাৰ প্ৰতি, সংস্কৃতিৰ প্ৰতি থকা তেওঁৰ যি দায়বদ্ধতা সেয়া প্ৰকাশ কৰি যাওক। আৰু কবিতাক ইতিমধ্যে অশ্ৰুমালাৰ কথাৰে প্ৰাঞ্জল প্ৰতি হাজৰিকা আমি সূচী পাঠখন চাব বিচাৰিছোঁ। ষাঠিটাকৈ কবিতা আছে ইয়াত। প্ৰথম কবিতাটো যিদিনা তোমাক লগ পাইছোঁ, এইটো প্ৰেমৰ কবিতা দেই, দেখা দেখা প্ৰেমৰ কবিতা লিখে, অলপ গৈ গৈ আধ্যাত্মিক মিল লিখে, সৰুতে আপোনাৰ কেনেকৈ লিখে জানে আৰু, যে প্ৰাঞ্জলে এতিয়াতো প্ৰেমৰ কবিতা লিখিব। ঠিক আছে, প্ৰাঞ্জলৰ চুটি কবিতা মই পাঠ কৰি দিছোঁ আৰু আনুষ্ঠানিকভাৱে প্ৰাঞ্জলৰ অশ্ৰুমালাৰ কথাৰে কিতাপখন উন্মোচন কৰিছোঁ বুলি ঘোষণা কৰিছোঁ। যিদিনা তোমাক লগ পাইছিলোঁ, প্ৰেমৰ শব্দবোৰক মামৰে ধৰিছিল, জনাকৰ্ষতে কথা পতা মোৰ ৰঙালী মনটোৰ মিতৰ প্ৰায় হৈছিল, অনুভৱবোৰে আলিংগন কৰিছিল কোনোবা জয়াল মৰিশালীৰ গৰ্ভত, প্ৰতাৰণা, বিশ্বাসঘাতকতা আদি শব্দবোৰে বান্ধি ৰাখিছিল মোৰ শৰীৰটো, ধুমুহাই আঁকি দিয়া কোলাহলবোৰত মোৰ প্ৰেমৰ নাওখন দুৰুং ঘুটু হৈছিল, বিষাদৰ আৱৰণ সাৰিছিল আশাবোৰে, সাগৰৰ তীৰত বহি আছিলো এদিন, চিতাত জাপি থৈ অহা মৰমবোৰৰ সতে মলয়াৰ পৰশত উন্মনা হৈ পৰা সাগৰৰ ঢৌবোৰে আনন্দত কিৰিলিয়াইছিল, যেন উপহাস কৰিছিল মই তোক, পশ্চিমৰ আকাশখন ৰঙচুৱা হৈছিল, সাগৰৰ নীলাবোৰ লাহে লাহে শান্ত হৈছিল, মই উভতিব খুজি থমকি ৰৈছিলোঁ, দূৰৈত দেখিছিলোঁ সাগৰৰ সতে কথা পাতি থকা গাভৰুজনা। এইখিনি কৈছোঁ দেই, প্ৰাঞ্জল প্ৰতিম হাজৰিকা, এইচ এন বি গড়ৱাল ইউনিভাৰ্চিটিৰ পৰা জৈৱ প্ৰযুক্তিবিদ্যাত স্নাতকোত্তৰ তথা নতুন দিল্লীৰ মেক্স হস্পিটেলৰ পৰমাণু বিজ্ঞান বিভাগৰ জ্যেষ্ঠ বৈজ্ঞানিক হিচাপে কৰ্মৰত। আচৰিত, কেমেষ্ট্ৰি ফিজিক্সৰ মানুহবিলাক কেনেকে কবি হয় বাৰু, কেমেষ্ট্ৰি ক'ত, কবি ক'ত, আমাৰ প্ৰণৱ দা আছে চাইণ্টিষ্ট, দেখিব আপোনাৰ কি কৰি ফুৰিব, দেখিব কবিতা লিখিব, সেইজনো পালো আকৌ চাইণ্টিষ্ট, কেমেষ্ট্ৰি ফিজিক্স মেথামেটিক্সৰ মাজত আকৌ কবি, কিবা তেল আৰু পানীৰ নিচিনা নহয়নে, আমি কবিবিলাক পনীয়া অলপ, কিন্তু এই চাইণ্টিষ্টবিলাক কেনেকে পনীয়া হয় মানে, বা ভাল লাগিছে দেই, চাইণ্টিষ্ট বিজ্ঞানীবিলাকে যে কবিতা চৰ্চা কৰে, মই কিন্তু সেইবিলাক মানুহ কবিতা বেছি পঢ়ো, কবিতা কিন্তু গণ্ডাই গণ্ডাই লিখে দেই, লিখে কবি পৰিচয়টো চাওঁ যে বহি আছে, মই তেনেকে বেছি বিশেষ ক'ব নোৱাৰি। জয়জ্যোতি, মই আজি মঞ্চত উপৱিষ্ট সন্মানীয় অতিথিসকলক মোৰ ফালৰ পৰা কৃতজ্ঞতা জনাইছো। কবিতা লিখা
মই 2010 চনত আৰম্ভ কৰিছিলোঁ। 2010 চনৰ পৰা 2013 চনলৈ মই মুঠতে 4টা কবিতা লিখিছিলোঁ। এই 4টা কবিতা 2016 চনত যেতিয়া স্বাস্থ্যজনিত কাৰণত, স্বাস্থ্যজনিত নহয়, মোৰ পৰিবাৰ মোৰ পৰা প্ৰায় 7 মাহমান সময়ে আঁতৰি থাকিব লগা হৈছে। তেওঁৰ অলপ মেডিকেল প্ৰব্লেম আছিল। তেখেতৰ যেতিয়া ডেলিভাৰীৰ সময় আছিলে তেতিয়া ডক্টৰে তেখেতক 7 মাহ সময় তেখেতক বেড ৰেষ্টৰ বাবে কৈছিলে। তেতিয়া তেওঁ মোৰ পৰা আঁতৰি আছিল আৰু মই সেইটো সময়ত অকলশৰীয়া আছিলোঁ। বহুত সময় অফিচৰ পিছৰ পৰা আচলতে মোৰ ৰাতিপুৱা 8টা বজাৰ পৰা গধূলি 4:30 বজালৈকে মোৰ অফিচৰ ডিউটি। তাৰপিছত মোৰ গোটেই সময়খিনি মই কেনেকৈ অতিবাহিত কৰিম তাকে ভাবি থাকোঁতে মোৰ এগৰাকী বন্ধুৱে ক'লে যে তুমি, তেখেতে জানিছিলে মই আগতে কবিতা লিখোঁ বুলি, তেখেতে মোক ক'লে তুমি কিয়নো আকৌ পুনৰ এই কবিতাখিনি লিখাটো আৰম্ভ নকৰা। এইখিনিতে মই ধন্যবাদ জনাব লাগিব। আমাৰ ফেচবুকৰ এটা জনপ্ৰিয় গ্ৰুপ আছে অসমীয়া কবিতা চৰ্চা, সেই চৰ্চাৰ সন্মানীয় এডমিন প্ৰশাসক আমিন চৰ্দাৰ আমিনুৰ ৰহমান, তেখেতৰ এই এটা অসমীয়া কবিতা চৰ্চাৰ গ্ৰুপ বুলি, হিৰাই হিৰাই মোৰ দেহৰ প্ৰতিটো ৰক্ত কণিকাত এতিয়া তোমাৰ অবাধ স্বাধীনতা হৈ আছা মোৰ হৃদয় চোৱা। নমস্কাৰ। Thank you.